Hello students, আজি আমি অনুখিলনী 11.1 অঙ্কন পাঠটোৰ হয় কোৱেশ্যন নাম্বাৰ 3 দিয়া আছে যে তলৰ মাপত কোন অঙ্কন কৰা অলৰেডি কোৱেশ্যন নাম্বাৰ 3.1 কৰা হৈছে সো আজি আমি 2 নম্বৰটো কৰিম গতিকে তাৰ কাৰণে আমি লম এডাল ৰশ্মি অঙ্কন কৰিম এনেদৰে এডাল ৰশ্মি অঙ্কন কৰা হ'ব ৰশ্মি তলৰ নাম দিয়া হ'ল A B এতিয়া আমি A কেন্দ্ৰ কৰি এটা বৃত্ত চাপ অংকন কৰিম যিকোনো ব্যাসার্ধ লয় এনেদৰে যিকোনো ব্যাসার্ধ লয় আমি এটা বৃত্ত চাপ অংকন কৰিম এনেদৰে এটা বৃত্তৰ চাপ অংকন কৰিম এই বৃত্তৰ চাপটোৱে এ বি ৰশ্মিৰ চি বিন্দুত কটাকটি কৰিছে এতিয়া আমি যিমান ব্যাসার্ধ ল'লোঁ আগৰ বৃত্তৰ চাপটো অংকন কৰিবলৈ যিটো এক নম্বৰ আমি বৃত্তৰ চাপ অংকন কৰিছোঁ সেই সমান ব্যাসার্ধ লৈ চি বিন্দুক কেন্দ্ৰ কৰি আমি এটা বৃত্তৰ চাপ অংকন কৰিম এনেদৰে এটা বৃত্ত চাপ অংকন কৰিম চোৱা এতিয়া এই চি বিন্দু কেন্দ্ৰ কৰি আগৰ সমান ব্যাসার্ধ লয় অঁকা বৃত্ত চাপটোৱে প্ৰথম বৃত্ত চাপটো এইটো আমাৰ এক নম্বৰ বৃত্ত চাপ আছিল ন এই বৃত্ত চাপটো ডি বিন্দুত কাটিছে ডি বিন্দুত কাটিছে নেক্সট আমি ডি বিন্দু কেন্দ্ৰ কৰি ডি বিন্দু কেন্দ্ৰ কৰি আমি এটা বৃত্ত চাপ অংকন কৰিম এনেদৰে এটা বৃত্ত চাপ অংকন কৰিম ডি বিন্দু কেন্দ্ৰ কৰি আৰু এই বৃত্ত চাপটো ব্যাসার্ধ আমি যি এ কেন্দ্ৰ কৰি লৈছিলোঁ আৰু চি কেন্দ্ৰ কৰি লৈছিলোঁ সেই বৃত্তৰ ব্যাসার্ধৰ সমান হ'ব গতিকে সমান ব্যাসার্ধৰ চাপ লৈ ডি বিন্দু কেন্দ্ৰ কৰি আমি যিটো বৃত্তৰ চাপ আঁকিলোঁ সেই বৃত্তৰ চাপে প্ৰথম বৃত্তৰ চাপটোৰ ই বিন্দুত কাটিছে এতিয়া আমাৰ নেক্সট ষ্টেপটো হ'ব যে ডি আৰু ই এই যে ডি আৰু ই আছে ডি ইৰ আধাতকৈ বেছি ল'ম চোৱা আমি যদি চাওঁ ইয়াতে আধাতকৈ বেছি হ'ব এতিয়া প্ৰথমতে আমি ডি কেন্দ্ৰ কৰি অংকন কৰিম গতিকে মই ইয়াতে দিছোঁ চোৱা ই আধাতকৈ বেছি হৈছে দেখিছা এতিয়া সেই সমান ব্যাসার্ধ লৈ আধাতকৈ বেছি ডি কেন্দ্ৰ কৰি আৰু এবাৰ ই কেন্দ্ৰ কৰি আমি বৃত্তৰ চাপ অংকন কৰিম এতিয়া আমি বৃত্তৰ চাপ অংকন কৰিম এনেদৰে এটা বৃত্ত চাপ অংকন কৰিম ঠিক তেনেদৰে সমান ব্যাসার্ধ লৈ আমি ই কেন্দ্ৰ কৰি অংকন কৰিম এনেদৰে অংকন কৰিম আৰু চোৱা এই দুয়োটা বৃত্তৰ চাপ ডি ইৰ আধাতকৈ বেছি ব্যাসার্ধ লৈ অংকন কৰা আছে ডি কেন্দ্ৰ কৰি যিমান ব্যাসার্ধ লোৱা হৈছে ই কেন্দ্ৰ কৰি সমান ব্যাসার্ধ লৈ বৃত্তৰ চাপ অংকন কৰিব লাগিব আমি বেলেগকৈ ব্যাসার্ধ ল'ব নোৱাৰোঁ যিমান ডি কেন্দ্ৰ কৰি আমি বৃত্তৰ ব্যাসার্ধ লৈছিলোঁ ই কেন্দ্ৰ কৰিও আমি সমান ব্যাসার্ধ লৈয়ে অংকন কৰিব লাগিব তেতিয়া এই বৃত্তৰ চাপ দুটাই এ বিন্দুত কটাকটি কৰিছে এতিয়া আমি কি কৰিম এ এফ সংযোগ কৰিম এনেদৰে আমি সংযোগ কৰিম সংযোগ কৰিলে চোৱা এ এফে জি বিন্দুত কটাকটি কৰিছে এতিয়া এই যে চি জি আছে
সি জিৰ আধাতকৈ বেছি লয়, এবাৰ সি কেন্দ্ৰ কৰি আৰু এবাৰ জি কেন্দ্ৰ কৰি আমি বৃত্তচাপ অংকন কৰিম। সি কেন্দ্ৰ কৰি আধাতকৈ বেছি ল'ম, সি জিৰ আধাতকৈ বেছি ব্যাসাৰ্ধ লৈ অংকন কৰিব লাগিব। আধাতকৈ বেছি লৈছোঁ, সি জিৰ আধাতকৈ বেছি লৈ অংকন কৰিব লাগিব। গতিকে এতিয়া আমি অংকন কৰিম। এনেদৰে অংকন কৰিম, যিমান ব্যাসাৰ্ধ ল'লোঁ সেই সমান ব্যাসাৰ্ধ লৈ আৰু আমি জি কেন্দ্ৰ কৰি অংকন কৰিম। এতিয়া জি কেন্দ্ৰ কৰি আমি অংকন কৰিম। এনেদৰে অংকন কৰা হ'ল। এতিয়া দুয়োটা বৃত্তৰ চাপে এইচ বিন্দুত কটাকটি কৰিছে। এতিয়া আমি এ এইচ সংযোগ কৰিম। এনেদৰে আমি সংযোগ কৰিম। মই ইয়াতে এডাল ৰশ্মি হয়, এডালো কি হ'ব, ৰশ্মি হ'ব। এতিয়া আমি এনেদৰে এ এইচ সংযোগ কৰিলোঁ। চোৱা, এইটো আমি পালোঁ। এতিয়া এইখিনি অংকন কিয় কৰা হ'ল, তাৰ কাৰণটো এইটো যে যদি তোমালোকে চোৱা ইয়াত দিয়া হয় আছে 22 এণ্ড হাফ ডিগ্ৰী, 22 সমষ্টি 2/1 ডিগ্ৰী। যদি আমি অপ্ৰকৃত ভগ্নাংশ লিখোঁ তেন্তে আমি পাছত 2 × 2 = 44, 44 × 1 = 45 হোৱা, অৰ্থাৎ 45 ডিগ্ৰী আমি যদি সমদ্বিখণ্ডক অংকন কৰোঁ তেন্তে আমি 22 সমষ্টি 2/1 ডিগ্ৰী পাম। গতিকে 45 ডিগ্ৰী আমি অংকন কৰিবলৈ শিকিছিলোঁ, তাৰ কাৰণে প্ৰথমে আমি কি কৰিছিলোঁ, 90 ডিগ্ৰী কোণ অংকন কৰিছিলোঁ। যেনেদৰে এইটো আমাৰ কি হয়, 90 ডিগ্ৰী, হয়নে? আমি পাইছিলোঁ 1 নম্বৰ অনুশীলনীৰ 1 নম্বৰ প্ৰশ্নটোত। আৰু তাৰপিছত আমি সেই 90 ডিগ্ৰী সমদ্বিখণ্ড অংকন কৰিছিলোঁ, যাৰ কাৰণে আমি পাইছিলোঁ এই কোণটো 45 ডিগ্ৰী। এতিয়া এই যিটো কোণ পাইছোঁ, দেখিছেনে, এই কোণটো আমি সমদ্বিখণ্ড আঁকিলে আমি 22 সমষ্টি 2/1 ডিগ্ৰী বা 22.5 ডিগ্ৰী আমি পাম। গতিকে আমি এই পদ্ধতিৰে আমি কৰি আহি আছোঁ সমদ্বিখণ্ড অংকন কৰি। চোৱা, এ এইচ সংযোগ কৰাৰ লগে লগে কি হ'ল, এই যে প্ৰথম চাপটো আছিলে, প্ৰথম চাপটোৰ আমাৰ আই বিন্দুত কটাকটি কৰিছে। চোৱা, ইয়াতে আই বিন্দুটো, এইটো আই বিন্দু হয়, এই আই বিন্দুত কটাকটি কৰিছে। এতিয়া আমি এই চি এ আই চি এ আইৰ সমদ্বিখণ্ড অংকন কৰিম। গতিকে এতিয়া আমি কম্পাছ চি বিন্দুত ল'ম, লৈ চি বিন্দুক কেন্দ্ৰ কৰি অংকন কৰিবলৈ চেষ্টা কৰিম। আৰু চি আই, এতিয়া আমি কি কৰিম, হাফ অফ চি আই কৈ বেছি বেছি ব্যাসাৰ্ধ লৈ। গতিকে আমি অংকন কৰিম। চোৱা,
এনেদৰে এটা বৃত্তৰ চাপ অংকন কৰা হ'ল। নেক্সট আমি আই বিন্দুটো কেন্দ্ৰ কৰি, এইটো আই বিন্দুটো এ এইচ সমদ্বিখণ্ড অংকন কৰাৰ কাৰণে এই আই বিন্দুটো উৎপন্ন হৈছে, যিয়ে প্ৰথম চাপটো কটাকটি কৰিছে। এতিয়া আমি অংকন কৰিম এনেদৰে অংকন কৰা হ'ব। তেতিয়া চোৱা, এই দুয়োটা বৃত্তৰ চাপে এটা বিন্দুত কটাকটি কৰিছে। এতিয়া আমি দিম ইয়াতে আই, ইয়াৰ কাৰণে এইটো হ'ব আমাৰ জেদ বিন্দু, জে বিন্দু হয়। এতিয়া এ জে সংযোগ কৰিব লাগিব। এনেদৰে সংযোগ কৰিব লাগিব। আৰু এই যিটো কোণ পোৱা গ'ল, এই কোণটোৱে হ'ল আমাৰ 22.5 ডিগ্ৰী বা 22.1 ডিগ্ৰী হয়। এতিয়া আমি যিখিনি ইয়াত লিখিছিলোঁ সেইখিনি মই তোমালোকক বুজাবলৈহে লিখিছিলোঁ। চ' এইখিনি তোমালোকে এইখিনি ইয়াতে নিলিখিবা, মই জাষ্ট বুজাবলৈহে ইয়াতে লিখিছিলোঁ। এতিয়া আমি অংকনৰ ধাপসমূহ লিখিম। কাৰণ আমি অংকন যিহেতু কৰিছোঁ, গতিকে আমি অংকনৰ ষ্টেপছবোৰো লিখিব লাগিব। এতিয়া আমি অংকনৰ ধাপসমূহ লিখি ল'লোঁ, মই তোমালোকক দেখাই দিওঁ। চোৱা, 1 নম্বৰত আছে যে এ বি ৰশ্মিৰ এ আদি বিন্দুক কেন্দ্ৰ কৰি যিকোনো ব্যাখ্যাৰ্থলৈ অঁকা বৃত্ত চাপে চি বিন্দু কাটিছে, এইটো চি বিন্দু কাটিছে, দেখিছেনে? এইডাল হ'ল আমাৰ প্ৰথম চাপটো, 1 নম্বৰ ষ্টেপ অনুসৰি। নেক্সট আমি পাম যে চি বিন্দু কেন্দ্ৰ কৰি আগৰ সমান ব্যাসাৰ্ধলৈ অঁকা বৃত্ত চাপে প্ৰথম চাপটোৰ ডি বিন্দু কাটিছে, এইডাল হ'ল আমাৰ ডি বিন্দু কটা বৃত্তৰ চাপ, দেখিছা? নেক্সট দিয়া আছে যে ডি বিন্দু কেন্দ্ৰ কৰি আগৰ সমান ব্যাসাৰ্ধলৈ অঁকা বৃত্তৰ চাপে প্ৰথম চাপটোৰ ই বিন্দু কাটিছে, গতিকে এইডাল হ'ল ই বিন্দুত কটা হ'ল। ডি আৰু ই কেন্দ্ৰ কৰি, ডি আৰু ই মানে এই ডি এই বিন্দুটো আৰু এই বিন্দুটোৰ কথা কোৱা হৈছে। এই দুটা বিন্দু কেন্দ্ৰ কৰি হাফ অফ টিতকৈ বেছি ব্যাসাৰ্ধলৈ অঁকা বৃত্ত চাপ দুটাই পৰস্পৰক এফ বিন্দুত কটাকটি কৰিছে, গতিকে এইটো হ'ল আমাৰ এফ বিন্দু। চোৱা, এইটো আমাৰ হ'ল এফ বিন্দুত কটাকটি কৰিছে। এতিয়া এ এফ সংযোগ কৰা হ'ল, আৰু এই কোণটো, এই কোণটো হ'ল 90 ডিগ্ৰী। এ এফে কি কৰিছে, প্ৰথম চাপটোৰ জি বিন্দুত, এইটো হ'ল জি বিন্দু কটাকটি কৰিছে। নেক্সট কি কৰা হ'ব, এই যে চি জি আছে, দেখিছেনে? চি আৰু জি, এই চি জি আছে নহয়, চি জিক কেন্দ্ৰ কৰি এই চি জিৰ এইডাল চি জিৰ এইখিনি অংশ চি জি, চোৱা মই ক'ৰবাত দেখাই দিওঁ, এইখিনি চি জি, ইয়াৰ আধাতকৈ বেছি ব্যাসাৰ্ধ লয়, এবাৰ চি কেন্দ্ৰ কৰি আৰু এবাৰ জি কেন্দ্ৰ কৰি দুটা বৃত্তৰ চাপ অঁকা হ'ল। চি কেন্দ্ৰ কৰি যি ব্যাসাৰ্ধ লৈ আঁকিম বৃত্তচাপটো, সেই সমানে আমি জি কেন্দ্ৰ কৰিও অংকন কৰিব লাগিব। আৰু দুয়োটা চাপে কি কৰিব, এইচ বিন্দু, চোৱা, চি কেন্দ্ৰ কৰি এইডাল অঁকা হৈছে আৰু জি কেন্দ্ৰ কৰি এইডাল অঁকা হৈছে, দুয়োডালে কি কৰিছে, এইচ বিন্দুত কটাকটি কৰিছে। নেক্সট আহিলে চোৱা যে এ এইচ, এ এইচ সংযোগ কৰা হ'ল, দেখিছেনে? এইডাল এ এইচ সংযোগ কৰা হ'ল, আৰু এই কোণটো চোৱা, এই কোণটো হ'ল 45 ডিগ্ৰী, যাক কোৱা হ'ল চি এ এইচ, এইটো কোণ, দেখিছেনে? এই কোণটো 45 ডিগ্ৰী। আৰু এ এইচে কি কৰিলে, প্ৰথম চাপটোৰ আই বিন্দুত কটাকটি কৰিলে। এতিয়া চি আৰু আই কেন্দ্ৰ কৰি, চি আৰু আই কেন্দ্ৰ কৰি
এই সি আইত কয় এই সি আইত কয় বেশি ব্যাসার্ধ ল অঁকা বৃত্ত চাপ দুটাই জেড বিন্দুত এই জে বিন্দুত কটাকটি কৰিছে। এ জে সংযোগ কৰা হ'ল আৰু চি এ জে এই কোণটো হ'ল আমাৰ 22.5 ডিগ্ৰী।